হব আৰু, এই ফুল কুমলীয়া ছোৱালী কেইজনীৰ লগত ইমানকৈ নাচিব নালাগে। কঁকালত দুখ পাই পিছত কিন্তু বিছনাত পৰিলে মই হলে চাব নোৱাৰি, কৈ থলো। ওৰা, এই হাতো বুঢ়া হলো, মনটোকেতো এতিয়াও কুমলীয়া হৈ আছে। ঐ, ইহঁতৰ লগত নাচিব পৰা শক্তি মোৰ গাত আছে। চাচোন, আজি ইমান বছৰে মই তোমাৰ লগত সংসাৰ কৰিলো, অ কোনোবা দিনা বুঢ়াৰ নিচিনা কিবা কৰিছোনে? সেই হব আৰু। বৰ্তা বৰমা, হ'ব, হেপি এনিভাৰ্চাৰী। থেংক ইউ, থেংক ইউ। অ, তুমি অকণমান ৰোৱা দেই, আমি আহি আছো। অ'কে, ব'লা। বাহ, বেলেগ ধুনীয়া লাগিছে তোক। তোৰ নিচিনা নহয়। অতীত ভৱিষ্যৎ বুলি একো নাজানো, তই মোৰ বৰ্তমান হয়, আৰু এই বৰ্তমানতে মই তোৰ সৈতে জীয়াব বিচাৰোঁ। জানো তোক ভাল পোৱাটো ইমান ইজি নহয়, কিন্তু তোক ভাল নোপোৱাকৈ থকাটো যে আৰু বেছি কঠিন। নাজানো মই কথাবোৰ বুজাব পাৰিছোঁনে নাই, কিন্তু তোক লৈ সপোনবোৰ দিনক দিনে বাঢ়ি গৈছে, মৰমবোৰ বাঢ়ি গৈছে। তোক মই বহুত বেছি ভাল পাওঁ। Will you marry me? প্লিজ আজি না নকবি, নহ'লে এই ফুলকেইপাইও বেয়া পাই যাব। জোনা করে এতি গধূলিতে মতলিয়া বড় খাই আহি পিয়ালেহি বুকুতে ধারা খা। ফাগুনরে এতি আবেলিতে দিওয়ানে কাখরলে আহি হৃদয়তে গুজি মরমে ধানি। কব লগা বহু কথা আছে গোপনে তোমাকে কবলে, আসুতিয়া বহু মরম আছে বুকুতে তোমাকে দিবলে। কব লগা বহু কথা আছে গোপনে তোমাকে কবলে, আসুতিয়া বহু মরম আছে বুকুতে তোমাকে দিবলে। নজনাকে নুবুজাকে বিয়পিরো হৃদয়রে দলি সাথে তোমাকে রাখিছো, মোহনাহী দুচকুরে প্রেমতে পড়িলো। উষাহে নিশাহে তোমাক মনতে সুমরু, শয়নে সপুরে জানা কাষতে বিচারু। উতনুয়া ফাগুনরে এসা ভাবনাতে হেপাহেরে রসিংহপুন জানানে, নভবাকে মনে মনে আবো।
মাহত যে ফুৰ্তিত ক'বই পৰা নাই। কি হ'ল? কিবা এটা বুজাব নোৱাৰা অশান্তি অনুভৱ কৰিছো। এডাল চা, তোৰ মায়ে পিন্ধাইছে। নাজানো, কিবা এটা বহুত ভাৰী লাগিছে অ। চব ইমান হেপী। তই কান্দিছ কিয়? আচলতে মই এইবোৰৰ কাৰণে ৰেডিয়ে নাছিলোঁ। আৰু তইতো মোৰ লগত এবাৰ ডিছকাছ কৰিব পাৰ। আচলতে ভুল মৰি মই কোনো ভবা নেমেলাকে এইটো কাম কৰিব নালাগিছিল। চৰি। তই মোৰ সেইজন বন্ধু যাৰ লগত মই সকলো কথা শ্বেয়াৰ কৰোঁ। আৰু মই নিবিচাৰোঁ আমাৰ ৰিলেশ্যনটো বেয়া হওক। মই এতিয়া কাৰো লগত থাকিব বিচৰা নাই। লাগিলে তোৰ নিচিনা ইমান ভাল মৰমীয়াল যোনে মোৰ ইমান কেয়াৰ কৰে তেনেকুৱা ল'ৰাই নহওক কিয়, আই লাভ ইউ ছ' মাছ। বাট এজন বন্ধু হিচাপে বুজিলোঁ। মই বন্ধুৰ লগত প্ৰেম কৰিলোঁ আৰু তই প্ৰেমৰ লগত বন্ধুত্ব। তোৰ প্ৰব্লেম এইটোৱেই যে তই এখোজ আগবাঢ়ি গ'লি আৰু মোৰ দায়িত্ব হ'ল তোক এখোজ পিছুৱাই লৈ অনা। বাট ইটছ নট দ্যাট ইজি। বাট তই ট্ৰাইটো কৰিব পাৰ। তই কান্দিলে ইমান মৰম লাগে যে মই নাও ক'ব নোৱাৰো। আই এম ৰিয়েলি চৰি, তোক মই হাৰ্ট কৰিলোঁ। ডু ইউ ৱান্ট এ হাগ? জানা কাষতে বিচাৰো উতনুৱা ফাগুন।